Hello friends, welcome back to my YouTube channel lagi. Menurut nonton lagi, selalu nonton aja semua. Tuh friends, bonya mau tabung loko video dah start kali semua. Tuh guys, tuh guys, aku loko video dah jadi anak silu. Tuh ini horror video tak boleh naik pelan awak siapa nak ogi mu. Tuh gom paise, bihu paise, tuh bihu buliar peratur mu. Tuh bihu paise, tuh tak ke, mana dulur kular asil le, horror mia kular tu mana tu. মানে মুখ খোলা আছিলে তো সৰু মানে তো প্ৰগ্ৰেম মাইব লাগে থাকেনে আজি কিনি হল দুল খোলা আনিলো দুল খোলা তো কোনো দেখাম দি আবিছো গাইস তো দুল খোলা তো দেখাম তার আগতে আপোনালোকে তামান কথা কও তো মোৰ ইউটিউব চেনেল আপোনালোকে কিছু মানে চাই তো লাইক কমেন্ট সাবস্ক্রাইব কৰি দিব গাইস তো আপোনালোকৰ একো নাই যায় ন তো সাবস্ক্রাইবটো কৰি দিব লাইক কৰিব কমেন্ট কৰিব সাপোর্ট দি যাওক ভাল লাগিব তো আপোনালোকে সাপোর্ট দিলেহে আপোনালোকক পুৰা সুন্দৰ সুন্দৰ ভিডিঅ' দি যাব পাৰিম তো সাপোর্ট দি যাওক গাইস তো ফুলকলা দেখাই দিছো এটো হয় ফুলকলাটো এটো হেলক তো কঠাল গছৰ কুলা হয় তো আপোনাৰ লগৰটাৰ ভক মোমায়েকৰ হয় মই খোলাটো লৈ নলগে আজি বেছি দিন না হয় তিন দিন হৈছে খোলাটো না তো খোলাটো কেনেকুৱা লাগিছে কমেন্ট কৰি ক'বচোন খোলাটো প্ৰেডিকশ্যন তো তিনি বছৰ চাৰি বছৰমান চোৱা আছিলে চাগে পূৰা গজালো হেৰি আছে তো খোলাটো চাওক গাইজ দেখাই দিছোঁ আপোনালোকক ভিতৰখন তো চাই লওক তো ফ্ৰেণ্ডছ কথাটো কি হয় মানে আমি মানে সৰু বিহুতে যদি নাচাওঁ জেৰিণা গগৈ তো আমাৰ ধেনুখনাৰে হয় জেৰিণা গগৈ তো ছোৱালীজনী ধুনীয়া নাচে আমি বছৰো নচোৱাছিলোঁ তো আমাৰ বিহুদল নাম হৈছে লহৰ বিহুদল তো এবাৰ লহৰ বিহুদলত নচোৱাব জেৰিণা গগৈক তো সৰু বিহুতেই তো সেইকাৰণে আমি একদম জোৰ জাৰ কৰিছোঁ আৰু তো আৰু মাজত এমাহ আছে বিহুলৈ এমাহ মানে এমাহতকৈ অলপ বেছি বেছি আছে তো ছোৱালীজনী অকণমান প্ৰেক্টিছ চেক্টিচ কৰিব লাগিব সেইকাৰণে মানে ঢোল চোল খোলাটো আনি লৈছোঁ এই চাওক তো কঁঠাল গছৰ খোলা বুলি কৈছে মালিকে মানে যাৰ ঘৰৰ পৰা আনিছিলোঁ তো এতিয়া কি হয় আৰু ফ্ৰেণ্ডছ তো পূৰা সুন্দৰকৈ মাৰিম বিহু এবাৰ তো আপোনালোকে ভিডিঅ'বোৰ চাব দেই ভিডিঅ'বোৰ চাই লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব ইউটিউব চেনেলটো তো ভাল লাগিব মনটো তো ফ্ৰেণ্ডছ বাই ফ্ৰেণ্ডছ